হ্যালো ছাত্রছাত্রী অ স্বাগতম জানাইছো আমাৰ ইউটিউব চেনেল এক্সাম গ্রু আসামিজলে গতিহ্যে ছাত্র ছাত্রী অল আজি তোমল আলোচনা কৰিম তোমালোকৰ বিজ্ঞানৰ যুক্ত ছয় নম্বৰ চ্যাপ্টার আছে জীৱন প্ৰক্ৰিয়া নামৰ যুক্ত চ্যাপ্টার আছে এই চ্যাপ্টারত থকা আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু ইম্পর্টেন্ট এম সি কিউ যমসি কিউ সময় আজির এই ভিডিওত আলোচনা কৰিম গতি ছাত্র ছাত্রীক তোমালে প্রথমের পর শেষলকে ভিডিওটি সাই থাকি গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰথমটো প্ৰশ্ন হৈছে যে এক নম্বৰ প্ৰশ্নটো হৈছে যে চৰ্বি অনুমালচিফিকেশ্যন সংঘটিত কৰে ইয়াৰ সু ইয়াত অপশ্যন দি আছে তোমালোকে চাব পাৰি আছা আৰু উত্তৰ দি আছে উত্তৰটো কি হ'ব চি নম্বৰ অপশ্যন যে পিত্তলবনে তাৰপিছত তোমালোকে চাব পাৰি আছা দুই নম্বৰ যিটো প্ৰশ্ন আছে যে অবাধ সহন সম্পন্ন হয় ইয়াত অপশ্যন এ দি আছে মাইট্ৰকণ্ডিয়াত আকৌ অপশ্যন বি দিয়া আছে ক্লৰোপ্লাষ্টি ক্ল'ৰ'প্লাষ্টত আৰু আকৌ অপশ্যন চি দিয়া আছে কোষ কেন্দ্ৰত আকৌ অপশ্যন ডি আছে চাইটপ্লাজমত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰটো চাইটপ্লাজম তাৰ পাছৰ প্ৰশ্নটো তোমালোকে মই খালী প্ৰশ্নটো কৈ যাম তোমালোকে উত্তৰখিনি চাই ল'বা ইয়াত দিয়া আছে তাৰপিছত চোৱা তাৰ পাছৰ প্ৰশ্নটো আছে যে শ্বেটসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম হ'ল কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এম আই এছ তারপর চা চারি নম্বর যশ্ন আছে যে যা প্রক্রিয়ার দ্বারা এটা স্বপহি জীবর কার্বন আৰু শক্তির প্রয়োজনীয়তা পূর্ণ করা হয় তা বলে এই প্রক্রিয়াটু কি বলে হালুকংশ্লেষণ প্রক্রিয়া বলে ইয়াত অপশন এ নম্বর হবো শুদ্ধ উত্তর পাছতে চা তোমালোকে পাঁচ নম্বর যুক্ত প্রশ্ন আছে এই পাঁচ নম্বৰ প্রশ্ন তোমালোকে সব করে আসা যে পিয়াহ লগাৰ পিয়াসলগার অনুভূতিরভাবে পরিচালিত মস্তিষ্কর অংশ হল ইয়ার ইয়ার শুদ্ধ উত্তরটা হব প্রমস্তিষ্ক তারপর ছয় নম্বর প্রশ্নটা আছে যে আমার লালতিত থাকা উৎসেচকবিদক বোলা হয় আমার আমাৰ থাক থকা বিদৃদক পয়া হয় এম আইলএএস এই তোমালে সকা খুবই ইম্পর্টেন্ট প্রশ্ন এই তোমল মেট্রি ফাইনাল দু হাজার পঁচিশর বাবে গতিহ্যে ছাত্র ছাত্রী ইয়াৰ পাছৰ প্ৰশ্নটো চোৱা তোমালোকে যে চাইট'প্লাজমত অবাধ সহন সংঘটিত হয় অপশ্যন আছে এ হয় বি অপশ্যন আছে নহয় চি অপশ্যন আছে হয় নহয় আৰু ডি আছে ওপৰৰ এটাও নহয় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি হ'ব হয় হ'ব ইয়াত ডে আছে তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো চোৱা তোমালোকে যে গ্লুক'জৰ বংগন ঘটি বায়ুৰ্ভেদলৈ পৰিৱৰ্তন হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ নম্বৰটো কোষৰ কোহ প্ৰৰসত তাৰ পাছৰ ন নম্বৰ প্ৰশ্নটো আছে যে বেছিভাগ কুহিয় প্ৰক্ৰিয়াত কোহীয় মুদ্ৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ টি পি তাৰপাছৰ দহ নম্বৰ প্ৰশ্নটো তোমালোকে ইয়াতে চাব পাৰি আছা ইয়াৰ পাছত তোমালোকে এঘাৰ নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা যে দুটা ওচৰা ওচৰিকৈ দুটা ওচৰা ওচৰি কোষৰ কোহস্থ দ্ৰব্যৰ দ্ৰব্যৰ গাঢ়তা যদি ভিন্ন হয় তেন্তে বেছি গুণত্ব গাঢ়তালৈ দবকৰ ব্যাপন ঘটে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ টু আশ্ৰিতি তাৰপিছত আশ্ৰিতি এইটো কিন্তু খুবেই ইম্পৰ্টেণ্ট তাৰপিছত চোৱা বাৰ নম্বৰ যিটো আছে প্ৰশ্ন যে বৃক গঠনৰ প্ৰাথমিক প্ৰাথমিক একক হ'ল ইয়াৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ টু ছাত্ৰ ছাত্ৰী ক'লে এই এম চি কিউসমূহ কিন্তু খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট আৰু কিছুমান মই স্ক্ৰল ডাউন কৰি দি আছোঁ তোমালোকে ইয়াতে চাব পাৰি আছা এম চি কিউখিনি তোমালোকে ইয়াৰ পৰা চাই লোৱা গতিকে ছাত্ৰ ছাত্ৰীয়ে ক'লে এই এম চি কিউখিনিও খুবেই ইম্পৰ্টেণ্ট আৰু বহুতেই দৰকাৰী এম চি কিউ তাৰপিছত তোমালোকে ইয়াতে চাব পাৰি আছা ধুনীয়াকৈ মই দেখুৱাই আছোঁ তোমালোকে পঢ়ি লোৱা যে ষোল্ল নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট প্ৰশ্ন তাৰপিছত সোতৰ নম্বৰৰ প্ৰশ্নটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন যে ভিলাই ক'ত থাকে সেইটো হ'ব ক্ষুদ্ৰান্তত তাৰপিছত ওঠৰ নম্বৰ যিটো প্ৰশ্ন আছে সেই ওঠৰ নম্বৰ প্ৰশ্নটো তোমালোকে চাব পাৰি আছা ইয়াতে যে শৰীৰত ও ওঠৰ নম্বৰ প্ৰশ্ন শৰীৰত অক্সিজেন বিতৰণত কোনে সহায় কৰে এইটো ইম্পৰ্টেণ্ট তাৰপিছৰ ঊনৈছ নম্বৰ প্ৰশ্নটো চোৱা যে মানুহৰ দেহৰ সম্পূৰ্ণ পাচন হয় তাৰপিছত চোৱা প্ৰশ্নটো ক তাৰপিছৰ প্ৰশ্নটো হৈছে বিছ নম্বৰ প্ৰশ্নটো আছে যে ডোবডেনাম হ'ল ক্ষুদ্ৰান্তৰ কি হ'ব প্ৰথম অংশ প্ৰথম অংশ শেষ অংশ মাজৰ অংশ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰথম অংশ তারপর একুশ নম্বর প্রশ্নটা তোমালে চাব পি আসা আক বাইশ নম্বর প্রশ্নটা তোমালে চা খুবই ইম্পর্টেন্ট মানে যিকটা প্রশ্ন তোমালকে দেখো এই গোটে কেটা এম সি কিউ খুবই গুরুত্বপূর্ণ আর ইম্পর্টেন্ট তোমালোকৰ মেট্রিক ফাইনাল দু হাজার পঁচিশের কারণে মানে বারে বারে গিয়ে আছো মানে এইখানে এম সি কিউ তোমালে পড়িলে আহি টাকা হাফ ইয়ারলির কাৰণে ইম্পর্টেন্ট আপনি মেট্রিক ফাইনালের কারণেও খুবই ইম্পর্টেন্ট হয়ে যাব গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো চাই অলপো ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা বাই